জয়মতলিছোঁ মোৰ চেনেল ভিয়া মিক্সত আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে সকলোসকলে ভালে কুশলে আছে। ফ্ৰেণ্ডছ, আজি এটা মই বহুত নতুন ভিডিঅ' লৈ আহিছোঁ, বহুত ডাঙৰ বহুত ভাল ভিডিঅ'। গুৱাহাটীৰ পৰা আজি মই এটা ভাল ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈ চাওক আৰু কি সলনি হৈছে কমেণ্ট কৰি জনাবতো ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ফ্ৰেণ্ডছ, এয়া মই জোতা খুলিলোঁ আৰু এয়া চাওক মই আছোঁ গুৱাহাটীৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰত। আৰু এইটো দেখা পালে এয়া সমাধিৰ ভিতৰত জোতা পিন্ধি সোমোৱা নিষেধ। তো এইটো দেখা পালে আৰু চিনি পাব যে এইটো মই ক'ত আছোঁ কি হয়। এইটো দেখা পালে চিনি পাব আপোনালোকে। ফ্ৰেণ্ডছ, মই আৰু ক'ব লগা নাই, এইটো হ'ল গুৱাহাটীৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰ। তো সেইফালে ভিডিঅ'টো চাই দিয়ক আৰু মোৰ ভিডিঅ'ত যদি নতুনকৈ আহিছে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি চেনেলটো বেল বটন দবাই দিব। আৰু এয়া চাওক সুন্দৰ চেৰিৰে ওপৰৰ পৰা পানী বগাই বগাই আহিছে, ইমান সুন্দৰ ঠাই, ৱাও বুলি ক'ব লাগিব। আপুনি গুৱাহাটীত এবাৰ আহক আৰু যদি মন বেয়া লাগিছে ইয়াত এবাৰ আহক সন্ধিয়া সময়ত। আপোনাৰ মন যদি ভাল নালাগে মোক আপুনি যি কয় ক'ব, কমেণ্ট কৰিব। আৰু ইমান ভাল লাগে ইয়াত আহি, ইমান ভাল লাগে সঁচাই, মনটো খুব ঠাণ্ডা পৰি যায়, শীতল পৰি যায়। আপোনালোকে আহক ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰলৈ এবাৰ। ফ্ৰেণ্ডছসকল, এয়া চাওক গুৱাহাটীৰ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰৰ পৰা মই আপোনালোকৰ লগত ভিডিঅ' শ্বেয়াৰ কৰিছোঁ। ইয়াত আহক আৰু এবাৰ উপভোগ কৰক। আৰু মই ওপৰৰ পৰা দেখাইছোঁ অকণমান আপোনালোক বাহিৰৰ দৃশ্যই সন্ধিয়াৰ সময়ত। আপোনালোক কি সুন্দৰ ৰঙানীলা লাইটৰ মাজত, জোনাকী বৰুৱাৰ মাজত থকা যেন লাগিছে এটা পৰিৱেশ, কি ক'ম। মই আপোনালোকে এবাৰ আহি অনুভৱ কৰক। ইয়াৰ ভিতৰৰ চৰা আপোনালোকক এতিয়া শ্বেয়াৰ কৰিব ওলাইছোঁ। ভিতৰৰ ভাগত ভূপেন হাজৰিকাদেৱৰ অলেখ অলেখ ফটো ইয়াতে আছে, কি কি আছিল তেওঁৰ জীৱনত সকলোখিনি ইয়াতে আছে। এবাৰ আহক আৰু তেখেতৰ বিষয়ে জানক, জানোৱেই আমি তথাপিতো আৰু ভালদৰে জানক। ফ্ৰেণ্ডছসকল, ইয়াতে আপোনালোকে 2023ত মই এইটো নতুনকৈ দেখাইছোঁ, কি কি আপোনালোকে পুৰণা বস্তু ইয়াত সলনি হৈছে চাওকচোন। এবাৰ মই দেখাইছোঁ নতুনকৈ 2023ত মোৰ ভিডিঅ'টোত চাই লওক কি কি সলনি হৈছে ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰত। এয়া চাওক সুন্দৰ সুন্দৰ মহৎলোকৰ, ভূপেন হাজৰিকাদেৱৰ বাণী, সুন্দৰ সুন্দৰ বাণী কিছুমান ইয়াতে লেখাই আছে, কিমান চিত্ৰ ইয়াতে অংকিত কৰা আছে। আৰু এই চিত্ৰৰে আমাক মানুহৰ সামাজিক যিবোৰ আমাৰ জীৱনধাৰা শৈলী এইবোৰ বুজাবলৈ শিকাই, মানে বুজাব বিচাৰিছিল ভূপেন হাজৰিকাদেৱে। আৰু এয়া চাওক সুন্দৰ সুন্দৰ কিছুমান চিত্ৰ। প্লিজ ফ্ৰেণ্ডছ, এবাৰ আহক ইয়াত, ভিজিট কৰক গুৱাহাটী সমাধি ক্ষেত্ৰ, গুৱাহাটী ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰ। আৰু ভিডিঅ'টো মোৰ প্লিজ শ্বেয়াৰ কৰক যাতে ৱৰ্ল্ডে ভূপেন হাজৰিকাদেৱক আকৌ এবাৰ এই সমাধি ক্ষেত্ৰটোৰ বিষয়ে জানে, পৃথিৱীৰ বিষয়ে মানুহে, পৃথিৱীৰ সকলো মানুহে যাতে এই ভিডিঅ'টোৰ বিষয়ে জানে। ফ্ৰেণ্ডছসকল, প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'ত যদি নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ইয়াৰ চাওক ফটোৱে ফটো আঁৰি থোৱা আছে, ইয়াতে অগাধ ফটো আছে, অলেখ ফটো আছে, গণি শেষ কৰিব নোৱাৰিব ফ্ৰেণ্ডছসকল। এয়া চাওক মানুহৰ মানুহে বাবে, মানুহে মানুহৰ বাবে, মানুহে মানুহৰ বাবে আৰু ফ্ৰেণ্ডছ, ভিতৰৰ পৰা মই, ভিতৰৰ পৰা ওপৰৰ ফালৰ পৰা মই দেখাইছোঁ ইয়াৰ লিফ্টখন চাওক। ভিতৰত আৰু বনাই আছে লিফ্ট, ভিতৰ পিনে আকৌ হ'ব কিছুমান। আৰু ইয়াৰ চাওক ৰাতিৰ পৰিৱেশ, 7টাৰ সময়ত মই দেখাইছোঁ ইয়াৰ ৰাতিৰ পৰিৱেশ চাওক, এন্ধাৰ হৈ আহিছে চাৰিওপিনে আৰু লাইটবোৰৰ মাজত থাকি আমি এনেকুৱা লাগিছে যেন জোনাকী বৰুৱা সকলোপিনে পথাৰৰ মাজত ওলাইছে। আৰু ইয়াৰ সমাধি ক্ষেত্ৰখিনি আপোনালোকক দেখাইছোঁ, ডক্টৰ ভূপেন হাজৰিকাদেৱৰ ইয়াৰ সমাধি ক্ষেত্ৰ। ইয়াৰ চাওক খুব সুন্দৰভাৱে আপোনালোকক দেখাইছোঁ। আৰু ইয়াৰ মই বাহিৰৰ ফিল্ডখনৰ যিখন পাৰ্ক আছে, পাৰ্কখনৰ ভিতৰত দৃশ্যখিনি দেখাইছোঁ। আৰু এয়া চাওক ৰঙানীলা লাইটৰ মাজত পানীৰে কি লীলা লীলা খেলা হৈছে। আৰু চাওক ফ্ৰেণ্ডছ, এয়া সম্পূৰ্ণ দৃশ্য মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, গোটেই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। চাওক গোটেই ভিডিঅ'খিনি, সম্পূৰ্ণ দৃশ্যখিনি আপোনালোকে দেখা পাব। এয়া ভূপেন হাজৰিকাদেৱৰ সমাধি ক্ষেত্ৰখিনি সম্পূৰ্ণ দৃশ্য দেখা পাব। মোৰ ভিডিঅ'টো শেষলৈ চাই থাকক আৰু এই ভিডিঅ'টো প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু তেহে মই শ্বেয়াৰ কৰিলে ভিউজ বাঢ়িলে, আগলৈ এই ভিডিঅ' বনোৱাত উৎসাহ পাম ফ্ৰেণ্ডছসকল। জয় হিন্দ, জয় আসাম, বাই বাই।